Hello. হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। মোৰ বাৰু ভালেই। আজি মই আপোনালোকক এটা চিম্পল চিকেন ৰেচিপি শ্বেয়াৰ কৰিব বিচাৰিছোঁ। আপোনালোকে চাগে খাই পাইছেই, বাট মোৰ আজি খাব মন গ'ল, চ' বনালোঁ আৰু। ব'লক ৰেচিপিটো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট আমি চিকেনখিনি এটা বাতিত লৈ ল'ম। তাত আমি অলপ আদা দি দিম। তাৰপাছত তাত অলপ আমি জিৰা পাউডাৰ এড কৰিম। তাত অলপ লাল মিৰ্চি এড কৰি দিছোঁ। তাৰপাছত আমি তাত অলপ চিকেন মছলা দিম। চিকেন মছলা দিয়াৰ পিছত আমি তাত এটা ডিম ভাঙি দিম। ডিমটো দিয়াৰ পিছত আমি তাত অলপ ময়দা এড কৰিম। ময়দাটো দিলে অলপ খাবলৈ টেষ্টটো অলপ বেলেগ হয় আৰু, চ' তাত অলপ ময়দা দিছোঁ। ময়দা দিয়াৰ পিছত আমি পেষ্টটো ভালদৰে মিক্স কৰি ল'ম। মিক্স কৰি আমি তেলটো গৰম হ'ব দিছোঁ। তেলটো গৰম হোৱাৰ পাছত আমি চিকেনখিনি ভালদৰে দি যাম গোটেইকেইডোখৰ। খাবলৈ ভাল হ'লে হয় আৰু, মোৰ ফাৰ্ষ্ট টাইম বনাইছোঁ ন, চ' অলপ ভয় এটা লাগি আছে খাবলৈনো কেনেকুৱা হ'ব। চিকেনখিনি দিয়াৰ পিছত অলপ ৰঙা হ'বলৈ দিম চিকেনখিনি। তাৰপাছত অলপ ঢাকনখন মাৰি দিম অলপ দেৰি। এবাৰ দুবাৰ লৰাও দিম। বৰ বেছি টাইম নালাগে সিজোতে বাৰু, সোনকালে হয় এইটো বস্তু। এতিয়া আমাৰ চিকেনখিনি প্ৰায় ৰঙা হ'লেই, এতিয়া আমি ইয়াত পিঁয়াজ, বিলাহী আৰু অলপ নহৰু দিম। এতিয়া গৰম হৈ থকা তেলখিনিতে আমি অলপ পিঁয়াজ দি দিলোঁ। তাৰ লগতে অলপ নহৰু দি দিছোঁ। নহৰু দিয়াৰ পিছত আমি তাত কাটি থোৱা বিলাহীখিনি এড কৰিম। বিলাহীটো দিলে খাবলৈ ভাল লাগে আৰু। তাৰপিছত আমি মছলাখিনিও দি দিছোঁ। মছলাখিনি দিয়াৰ পিছত আমি ভালদৰে চব মিক্স কৰি দিম। তাত অলপ জলকীয়াও দি দিব, জলকীয়া দিলে খাবলৈ অলপ ভাল লাগে। তাৰপিছত আমি এইখিনি লৰাই দিছোঁ অলপ। মোৰ মছলা বেছি হ'লে খাই ভাল লাগে, চ' মছলা মই বেছিকৈ দিওঁ। ভালদৰে চব মিক্স কৰাৰ পাছত আমি চিকেনখিনি দি দিম। ভালকৈ পূৰা সিজি যোৱাকৈ আৰু, অলপ বাকী আছিলে ন অথনি। তাৰপাছত আমি ইয়াত অলপ পানীও দি দিম। প্ৰায় হৈ গৈছেই। এতিয়া আমি ইয়াত অলপ টাইম থৈ পেলাই নমাই দিম। ইয়াত দেখিছেই, দেখিবলৈতো ভাল হৈছে বাৰু, টেষ্ট কৰি চালে গম পাম কি হৈছে।
চাওঁ বুলি ভাবিলোঁ। চাওঁচোন বাৰু কেনেকুৱা হৈছে খাবলৈ। খাবলৈতো বাৰু ভাল লাগিলে দেই, সঁচাকৈ বহুত টেষ্টি আৰু য়ম্মি হ'ল, কিন্তু আপোনালোকেও ট্ৰাই কৰি চাব পাৰে। ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।